Assam HS 2025 যোনখন পেপাৰ হয় তাৰ আমি 1 মাৰ্কৰ কুৱেশ্যনখিনি ডিছকাছ কৰিম। আই হোপ তোমালোকে পঢ়ি আছা। যোনখিনি ষ্টুডেণ্টৰ মেথমেটিক্স লৈ প্ৰব্লেম আছে বা ক্লাছ 12ত বুজি পোৱা নাই, তোমালোকে কমেণ্ট ছেকশ্যনত লিখিবা। আৰু যি ভিডিঅ'জ লাগে বা যোনটো চেপ্টাৰত হেল্প লাগে ডেফিনেটলি মই মেথমেটিক্সত তোমালোকক হেল্প কৰিব ট্ৰাই কৰিম। কুৱেশ্যন পেপাৰৰ পেটাৰ্ণটো এবাৰ প্ৰথম চাই লোৱা। মেথছত 100 মাৰ্কছৰ পেপাৰ থাকে, তাৰে 1 মাৰ্কৰ কুৱেশ্যন 10টা আহে, 4 মাৰ্কছৰ কুৱেশ্যন তোমালোকৰ 12টা আহে, তো 4 বাৰং 48, আৰু 6 মাৰ্কৰ 7টা কুৱেশ্যন আহে। এতিয়া বহুত ষ্টুডেণ্টৰ কি হয়, যোনকেইটা 1 মাৰ্কৰ কুৱেশ্যন হয় এইকেইটা কুৱেশ্যনতে চবচে বেছি প্ৰব্লেম হয়। বহুত ষ্টুডেণ্টে 90+ স্ক'ৰ কৰে বাট 100 নাপায়, 1 মাৰ্কৰ কুৱেশ্যন ভুল কৰি আহে। বাট 1 মাৰ্কৰ কুৱেশ্যনকেইটা চবচে বেছি ইজি হয়। তোমালোকে আজি দেখিলে গম পাবা যে 1 মাৰ্কৰ কুৱেশ্যনকেইটা বাকীবোৰ কুৱেশ্যনতকৈও ইজিয়ে থাকে। বাট আমি কনচেপ্টচুৱেলি নকৰোঁ কাৰণে বস্তুবিলাক থাকি যায়। একদম ইজি কনচেপ্টত কুৱেশ্যন সোধে, তো আমি এটা কুৱেশ্যন চাওঁ। ফাৰ্ষ্ট কুৱেশ্যনটো সুধিছে নাম্বাৰ অফ 1 ফাংচন ফ্ৰম ছেট A1 to 3 B ABC দিয়া আছে, সংহতি দুটা দিয়া আছে, কিমানটা ঐকিক ফলন আছে সুধিছে। ঠিক আছে, এতিয়া প্ৰথম কথা হ'ল নাম্বাৰ অফ এলিমেণ্ট ইন এ। প্ৰথম ছেটটোত নাম্বাৰ অফ এলিমেণ্ট কিমান দিয়া আছে? 3 দিয়া আছে। নাম্বাৰ অফ এলিমেণ্ট ছেকেণ্ড ছেটটোত কিমান দিয়া আছে? ABC, এইটোতো 3 আছে। এটা কথা মনত ৰাখিবা, যদি প্ৰথম ছেটটো আৰু ছেকেণ্ড ছেটটোত যদি ছেইম নাম্বাৰ অফ এলিমেণ্ট থাকে তেতিয়াহ'লে নাম্বাৰ অফ 1 ফাংচন ইকুৱেল টু কি হয়? n ফেক্টৰিয়েল। এতিয়া ইয়াতে 3টা এলিমেণ্ট আছে, 3টা 3 ফেক্টৰিয়েল হ'ব, তো 3 × 2 × 1, তো আনচাৰটো কি হ'ব? 6। বুজি পাইছা? যদি ইয়াতে 4টা এলিমেণ্ট দিয়া থাকিলেহেঁতেন, 4টাৰ পৰা 4টা, তেতিয়া 4 ফেক্টৰিয়েল হ'লহেঁতেন। তেনেকৈ গৈ থাকিব। ঠিক আছে, তো ফাৰ্ষ্ট কুৱেশ্যনটো ইজি হয়। ছেকেণ্ড কুৱেশ্যনটো চোৱা, ফাইণ্ড দ্য প্ৰিন্সিপাল ভেল্যু অফ কট ইনভাৰ্ছ দিছ। এতিয়া এইটো কুৱেশ্যন চাবা, কট ইনভাৰ্ছ -1/√3। কট ইনভাৰ্ছৰ ভিতৰত যদি নেগেটিভ থাকে আমি পাই মাইনাছ কি লিখোঁ? কট ইনভাৰ্ছ 1/√3। এতিয়া ইনভাৰ্ছ ট্ৰিগনমেট্ৰিক ফাংচনৰ যিমানখিনি ৰেচিঅ' যিমানখিনি আছে প্ৰপাৰ্টিজ, তাত গোটেইকেইটাৰে ডমেইন ৰেঞ্জকেইটা তোমালোকে যদি ভালকৈ জানা তেতিয়াহ'লে 1 মাৰ্কৰ কুৱেশ্যন ভুল নহয়। এইটো কুৱেশ্যন বহুতেই ইজি হয়। এতিয়া তোমালোকে মোক কোৱাচোন, কট থিটাৰ ভেল্যু 1/√3 কেতিয়া হয়? কট থিটাৰ ভেল্যু 1/√3 কেতিয়া হ'ব? যেতিয়া থিটাৰ ভেল্যু কি হ'ব? 60 ডিগ্ৰী, ৰাইট? π/3, তো পাই মাইনাছ π/3 যদি কৰোঁ, এইটো এলচিএম ল'লে 3π - π, চ' 2π/3, এইটো হ'ব ইয়াৰ আনচাৰ। চিম্পল হয়। যেতিয়া তোমাৰ টেন থিটাৰ ভেল্যু √3 হয়, টেন থিটাৰ ভেল্যু √3 কেতিয়া হ'ব? টেন থিটাৰ ভেল্যু √3 হয় 60 ডিগ্ৰী, তো কট থিটাটো টেন থিটাৰ উল্টা হয়, তো 1/√3 কি হ'ব? 60 ডিগ্ৰীতে হ'ব কট। এইবিলাক ক্লাছ তোমালোকে 10তে পঢ়ি আহিছা, বাট অলপমান জাষ্ট ইনভাৰ্ছ ট্ৰিগনমেট্ৰি দেখি ভয় খাব নালাগে, একো ইমান টান নহয়। তো আমি দুটা কুৱেশ্যন আমি আৰামছে কৰিব পাৰিলোঁ। 3 নম্বৰ কুৱেশ্যনটো চোৱা, এইটো মেট্ৰিক্স ডিটাৰমিনেণ্টৰ কুৱেশ্যন হয়। লেট ABC আৰ 3 মেট্ৰিক্স। 3টা মৌলিক অক্ষ দিয়া আছে, অৰ্ডাৰ দিয়া আছে, 2 × 2 × n, 3 × 2 আৰু 2 × k। তো এটা বস্তু লিখি লোৱা ভালকৈ। এৰ অৰ্ডাৰটো কি দিয়া আছে? 2 × n। বিৰ অৰ্ডাৰটো কি দিয়া আছে? 3 × 2। চিৰ অৰ্ডাৰটো কি দিয়া আছে? 2 × k। এতিয়া যেতিয়া AB আমি ফাইন কৰিম, সদায় মনত ৰাখিবা যে এৰ নাম্বাৰ অফ কলম এৰ নাম্বাৰ অফ কলম আৰু বিৰ নাম্বাৰ অফ ৰ' ছেইম হ'ব লাগিব। ঠিক আছে, AB ডিফাইন কেতিয়া হ'ব? ইয়াতে লিখি লোৱা, AB will be defined
number of row of A, number of column of A, sorry, number of equal to number of row of B হ'ব লাগিব ঠিক আছে তো এটা মোক কোৱা নাম্বাৰ অফ কলম অফ A কিমান n তো n ইকুৱেল টু কি হ'ব লাগিব নাম্বাৰ অফ ৰ অফ B তো B ৰ ৰ কিমান আছে 3 তো আমি n ৰ ভ্যালু পাই গলো 3 আকৌ কৈছে C B ও ডিফাইন হ'ব লাগিব C B ডিফাইন হ'বলৈ হ'লে C ৰ নাম্বাৰ অফ কলম কিমান দিয়া আছে C ৰ নাম্বাৰ অফ কলম k দিয়া আছে আৰু B ৰ নাম্বাৰ অফ ৰ কিমান দিয়া আছে B ৰ নাম্বাৰ অফ ৰ দিয়া আছে 3 তেতিয়া হ'লে AB প্লাস CB এটা ইয়াৰ অৰ্ডাৰটো 3 ক্ৰস 3 হৈ যাব ইয়াৰ অৰ্ডাৰটো তেতিয়া কি হৈ যাব 3 ক্ৰস 3 হৈ যাব তেতিয়া আমাৰ এই প্ৰডাক্ট গিটা ডিফাইন হ'ব আদাৰৱাইজ ডিফাইন নহয় দুটা ম্যাট্ৰিক্স মাল্টিপ্লিকেশন তেতিয়াই পসিবল হ'ব যেতিয়া ফাৰ্স্ট ম্যাট্ৰিক্সটোৰ নাম্বাৰ অফ কলম সেকেন্ড ম্যাট্ৰিক্সটোৰ নাম্বাৰ অফ ৰ ইকুৱেল হ'ব তো আমি পালো n ৰ ভ্যালু কিমান পালো 3 পালো আৰু k ৰ ভ্যালু আমি কিমান পালো 3 পালো ঠিক আছে এটো কোৱেশ্চন ইমান টাফ নাছিলে এটা নেক্সট কোৱেশ্চনটো চোৱা নেক্সট কোৱেশ্চনটো কি দিয়া আছে ট্ৰু ফলছ দিছে let r be a relation on set 1 2 3 4 আৰু ৰিলেশনটো দিয়া আছে এটা কৈছে যে r is reflexive not symmetric reflexive হ'বলৈ হলে নিজৰ a ৰ লগত a থাকিব লাগিব যেনেকৈ 1 আছে যদি 1 1 থাকিব লাগিব 1 1 আছে 2 2 আছে 3 3 আছে 4 4 আছে ঠিক আছে তো হি ৰিফ্লেক্সিভ টু হয় এটা সিমেট্ৰিক হ'বলৈ হলে কি হ'ব লাগিব সিমেট্ৰিক হ'বলৈ হলে a b যদি থাকে লগত কি থাকিব লাগিব b ও থাকিব লাগিব এটা ইয়াতে চোৱা 1 2 আছে 2 1 আছে ঠিক আছে ইয়াত 1 3 আছে বাট 3 1 নাই তো এই কাৰণে ই ৰিফ্লেক্সিভ হয় নট সিমেট্ৰিক তো এই কাৰণে এটো আনসাৰটো কি হ'ব ট্ৰু হ'ব বুজি পালা তো এটো ইমান টান কোৱেশ্চন নাছিলে নেক্সট ডিফাৰেন্সিয়েট কৰিব দিছে e power x square plus 1 with respect to x মানে কি দিছে d by dx of e की power x square plus 1 এতিয়া e की power x square plus 1 or ডিফাৰেন্সিয়েশন প্ৰথমতে e to আহিব আকৌ আমি চেইন ৰুল লগাম ওপৰৰ ফাংচনটোক ডিফাৰেন্সিয়েট কৰিম x square plus 1 তো আনসাৰটো কি হ'ব e power x square plus 1 into x square ডিফাৰেন্সিয়েশন কি হ'ব 2x 1 ৰ ডিফাৰেন্সিয়েশন 0 সো এটো হ'ল ইয়াৰ আনসাৰ ঠিক আছে তো আমি পাঁচটা কোৱেশ্চন আৰামসে পাৰিলোৱে নেক্সট কোৱেশ্চনটো চোৱা নেক্সট কোৱেশ্চনটো কি দিছে ইন্টিগ্ৰেশন উলিয়াবলে ইন্টিগ্ৰেশন কাৰ ইন্টিগ্ৰেশন উলিয়াবলে ইন্টিগ্ৰেশন f to চোৱা ইন্টিগ্ৰেশন e की पावर x 1 by x minus 1 by x square dx এতিয়া এটা ফৰ্মুলা আছে এটো তোমালোকে পাইছে ইন্টিগ্ৰেশন বাই পাৰ্টস 7.6 ৰ যোনটো এক্সাৰসাইজ তাতে হেতু ফৰ্মুলা তোমালোকে পাবা ফৰ্মুলাটো হ'ল ইন্টিগ্ৰেশন e की पावर x আৰু ভিতৰত যদি fx প্লাস তাৰ ডিফাৰেন্সিয়েশনটো সাম হৈ থাকে তেতিয়া ফৰ্মুলাটো কি হয় e की पावर x into fx plus c হয় এটা এটো কোৱেশ্চনত তোমালোকে দেখিছা e की पावर x into 1 by x minus 1 minus x square এটা আমি জানো যে d by dx of 1 by x কি হয় minus 1 by x square হয় ঠিক আছে তো ইয়াৰ লগত ইয়াৰ ডিফাৰেন্সিয়েশনটো এড হৈ আছে তো ইয়াৰ আনসাৰটো কি হ'ব e power x into fx ৰ জায়গাত কি হ'ব 1 by x মানে e power x by x plus c তো দেখিলা ছটা কোৱেশ্চন আমি কিমান ইজিকে কৰিব পাৰিলো নেক্সট কোৱেশ্চনটো বহুত বেছি ইজি হয় এটো তোমালোকে আৰামসে কৰিব পাৰিলা হয় ডিটাৰমিনেন্ট দ্য অৰ্ডাৰ অফ দ্য
ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এইটো ইকুৱেশ্যনত dy by dx of power 4 আছে 3x into d square y by dx আছে মানে ইয়াৰ 2 টাইমছ ডিফাৰেঞ্চিয়েশ্যনৰ এটা পাৰ্ট আছে তো ইয়াৰ অৰ্ডাৰটো কি হ'ব 2 ঠিক আছে নেক্সট কুৱেশ্যনটো চোৱা নেক্সট কুৱেশ্যনটো কি সুধিছে ফৰ হোৱাট ভেলু অফ থিটা a ক্ৰছ বিৰ মেগনিটিউড ইকুৱেল টু মেগনিটিউড অফ a ইনটু মেগনিটিউড অফ b কেতিয়া হ'ব এইটো সুধিছে ঠিক আছে আমি ভেক্টৰ যদি পঢ়িছোঁ এইটো আমাৰ কাৰণে বহুতেই ইজি কুৱেশ্যন হয় কাৰণ আমি জানো যে a ক্ৰছ বিৰ মেগনিটিউড কি হয় এৰ মেগনিটিউড ইনটু বিৰ মেগনিটিউড ইনটু ইহঁত দুটাৰ মাজৰ এংগল সাইন থিটা এতিয়া ইয়াত সাইন থিটাৰ পাৰ্টটো নাই তো সাইন থিটাৰ ভেলু কিমান হ'ব লাগিব 1 হ'ব লাগিব আৰু সাইন থিটাৰ ভেলু 1 কেতিয়া হয় থিটা কিমান ডিগ্ৰী 90 ডিগ্ৰী তো থিটাৰ ভেলু 90 হ'ল এইটো আমি পাৰি গ'লো আৰামছে নেক্সট হোমোজেনিয়াছ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ কথা কৈছে কুৱেশ্যনটো চোৱা এই হোমোজেনিয়াছ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন অফ দ্য ফৰ্ম dx by dy equal to h into x by y দিয়া আছে can be solved by making the substitution কি ল'ব লাগিব আমি ইয়াৰ কাৰণে সেইটো সুধিছে এতিয়া চাবা হোমোজেনিয়াছত যেতিয়া h y by x থাকে তেতিয়া আমি y equal to vx substitutionটো লওঁ যাতে তোমাৰ x কেনসেল হৈ যায় v থাকি যায় কিন্তু ইয়াত কুৱেশ্যনটো উল্টা দিছে h x by y দিছে ঠিক আছে h x by y দিলে আমি x টোক কি ল'ব লাগিব v y ল'ব লাগিব যাতে y কেনসেল হৈ যায় তো কোনটো অপশ্যন কাৰেক্ট হৈ যাব অপশ্যন চি টো কাৰেক্ট হৈ যাব ঠিক আছে এইটো তোমালোকে অকমান এইটো কুৱেশ্যন এইটো যদি নাই পঢ়া তেতিয়া প্ৰব্লেম হ'ব পাৰে আদাৰৱাইজ বাকীকেইটা কুৱেশ্যনটো বহুতে ইজি আছিলে নেক্সট কুৱেশ্যনটোতো আৰু ইজি যে কুৱেশ্যনটো তোমালোকে চোৱা ফাইণ্ড দ্য ডিটাৰমিনেণ্ট মূলকক্ষ নিৰ্ণায়ক সুধিছে এইটো এটা 1/1 মেট্ৰিক্স ঠিক আছে এইটো কি দিয়া আছে অকল এটা এলিমেণ্ট আছে -3 তেতিয়াহ'লে ডিটাৰমিনেণ্ট অফ এ কি হ'ব ডাইৰেক্টলি লিখি দিয়া -3 যেতিয়া এটা এলিমেণ্টে থাকে তাৰ ভিতৰত যোনটো এলিমেণ্ট থাকিব সেইটোৱে হৈ গ'ল তোমাৰ ইণ্টিগ্ৰেশ্যনৰ ডিটাৰমিনেণ্টৰ ভেলু তো এইটো পাৰা কুৱেশ্যনে হয় নেক্সট কুৱেশ্যন নম্বৰ কেটো চোৱা কেটো কি দিয়া আছে sin x plus 100 is an anti-derivative of cos x যেতিয়া এনেকুৱা কুৱেশ্যন আহে ফাৰ্ষ্ট পাৰ্টটোক ডিফাৰেঞ্চিয়েট কৰি দিয়া sin x plus 100 ইয়াক যদি ডিফাৰেঞ্চিয়েট কৰি সেম বস্তু পোৱা তেতিয়া ট্ৰু হ'ব আদাৰৱাইজ ফলছ হ'ব এটা sin x ৰ ডিফাৰেঞ্চিয়েশ্যন কি হয় cos x আৰু 100 টো কনষ্টেণ্ট ইয়াৰ ডিফাৰেঞ্চিয়েশ্যন কি হ'ব 0 হ'ব তো ফাইনেল আনসাৰটো কি পালো আমি cos x পালো সো এটো কি হৈ যাব ট্ৰু হ'ব ঠিক আছে লাষ্ট কুৱেশ্যন find the direction ratio of the line segment joining the point দুটা 3D পইণ্ট দিয়া আছে সেই পইণ্ট দুটা ডাইৰেকশ্যন ৰেচিঅ' দিছে এইটো বহুতেই ইজি হয় ডাইৰেকশ্যন ৰেচিঅ' ফৰ্মুলা তোমালোকে জানা যদি দুটা পইণ্ট থাকে x1 y1 z1 এণ্ড x2 y2 z2 তেতিয়াহ'লে ডাইৰেকশ্যন ৰেচিঅ' dr এনেকৈ লিখে dr কি হ'ব প্ৰথম পইণ্ট হ'ব x2 minus x1 y2 minus y1 আৰু z2 minus z1 এটা x2 ৰ ভ্যালু কিমান দিয়া আছে x2 ৰ ভ্যালু 1 minus x1 ৰ ভ্যালু -2 y2 ৰ ভ্যালু কিমান দিয়া আছে 2 minus y1 ৰ ভ্যালু 4 z2 ৰ ভ্যালু কিমান দিয়া আছে 3 z1 ৰ ভ্যালু কিমান দিয়া আছে -5 তো 1 minus of -2 তো 2 plus 1 এটো গ'ল 3 এটো গ'ল -2 এটো minus plus 5 plus 3 8 ঠিক আছে তো এইকেইটা কোৱেশ্যন আহিছে একো প্ৰব্লেমে নাই আমি গোটেইকেইটা কোৱেশ্যন আমি ভালকে কৰিলো বুজি পালো নোটছখিনি লিখি ল'বা আৰু কিবা থাকিলে ডাউট থাকিলে সুধি ল'বা এতিয়া মই তোমালোকৰ কাৰণে এটা হেল্প কৰিব পাৰো আমাৰ যোনটো ইউটিউব চেনেল আছে মাইণ্ড ব্লোয়িং মেথ ইয়াৰে এটা গুগল প্লে ষ্টৰত এপ আছে যোনটো এপৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ তো তোমালোকে এইটো ডাউনলোড কৰি ল'বা তাতে ফ্ৰী মেটেৰিয়েলছ বুলি সাইডৰ এটা অপশ্যন পাবা তাত তোমালোকে চালে দেখিবা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰৰ সলিউশ্যন তাত দিয়া থাকিব আৰু PDF দিয়া আছে
আসাম CEE ইয়াৰ পিছত যোনবোৰ এক্সাম দিব তাৰ টেষ্ট চিৰিজ পাবা, তাৰ প্ৰিভিয়াছ ইয়াৰ পেপাৰ পাবা, NCERT ফিজিক্স কেমেষ্ট্ৰি মেথছ তিনিটাৰে সলিউশ্যন PDF দিয়া আছে। তো তোমালোকৰ কাৰণে বহুত হেল্পফুল হ'ব। আৰু আমি এনে বহুত এপ পাওঁ যোনখিনি বেচিকেলি CBSE ফ'ল' কৰে। আমাৰ ছেবা বৰ্ড ফ'ল' কৰা এপ আমি বহুত কমেই পাওঁ। সেইকাৰণে এপটো ডাউনলোড কৰিবা আৰু বাকীখিনি পঢ়া শুনা লগতে কৰি যাম। যি ডাউট থাকে তোমালোকে ভিডিঅ' লেকচাৰটোৰ তলত কমেণ্টত লিখি দিবা আৰু চেনেলটো ফ'ল' কৰিবা। ঠিক আছে, নেক্সট ভিডিঅ'ত লগ পাম।